অসমৰ জিহাদি বিচাৰি চলোৱা ধাৰাবাহিক অভিযানৰ পিছত প্ৰাক্তন বিধায়ক খিলাদিত্য দেৱৰ বিস্ফোৰণ এন আৰ চিত নাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে বাংলাদেশী মুছলমানৰ দপদপনি বাঢ়িছে জিহাদিৰে ভৰিছে নগাঁও মৰিগাঁও জিহাদিৰে ভৰিছে নগাঁও মৰিগাঁও গুৰুজনাৰ জন্মভূমিত জিহাদিৰ টিঘিল খিলনি ব্যক্তিগত মাদ্ৰাছাত গোপনে চলে জিহাদৰ প্ৰশিক্ষণ অসম আৰক্ষীৰ জিহাদি বিচাৰি চলোৱা ধাৰাবাহিক অভিযানৰ পিছত প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱৰ বিস্ফোৰণ এন আৰ চিত নাম অন্তৰ্ভুক্ত হোৱাৰ পিছতেই বাংলাদেশী মুছলমানৰ দপদপনি বাঢ়িছে ডিঙিত গামোচা লৈ অসমীয়া ক'লেই বাংলাদেশী মুছলমান অসমীয়া হৈ নাযায় এয়া আমাৰ মন্তব্য নহয় শুনক কি ক'লে শিলাদিত্য দেৱে এন আৰ চিত অন্তৰ্ভুক্ত হোৱাৰ পিছত তেওঁলোকৰ যি দপদপানি অসমীয়া মানুহে সেই অঞ্চলবিলাকত তেওঁলোকে নিজক চিকিউৰ ফিল নকৰে সত্ৰৰ মাটি বেদখল কৰিছে ড্ৰাগছৰ ব্যৱসায় গৰু চুৰিৰ ব্যৱসায় বাংলাদেশী মুছলমানসকল অসমীয়া ভাষা শিকি লওক ডিঙিত গামোচা পিন্ধি লওক কোনোবাই লাভ জিহাদ কৰি পলাই লৈ গ'ল নগাঁও মৰিগাঁৱৰ ভিতৰুৱা অঞ্চলত জিহাদীৰ সংখ্যা বৃদ্ধি পাইছে শিলাদিত্যৰ কথা নুই কৰিব নোৱাৰি একেষাৰে শেহতীয়াকৈ অসম আৰক্ষীৰ অভিযানত মৰিগাঁও আৰু নগাঁৱৰ পৰা গ্ৰেপ্তাৰ হৈছে কেইবাজনো জেহাদী শিলাদিত্য দেৱৰ দাবী নগাঁও জেইলত 90% বাংলাদেশী মুছলমান অপৰাধী আছে অসমত লাভ জেহাদৰ জৰিয়তে মুছলমানৰ সংখ্যা বৃদ্ধি কৰাৰ চেষ্টা চলাই আছে শিলাদিত্যৰ গুৰুতৰ অভিযোগ ব্যক্তিগত মাদ্ৰাছাত গোপনে চলিছে জেহাদৰ প্ৰশিক্ষণ বহুত প্ৰাইভেট মাদ্ৰাছাবিলাকত যি প্ৰকাৰে তেওঁলোকৰ ট্ৰেইনিং চলে আচল ট্ৰেইনিংটোতো তেওঁলোকৰ ছিক্ৰেটলি কৰে কিন্তু প্ৰত্যেকটা মাদ্ৰাছাত দেখা যায় তেওঁলোকে কিন্তু উগ্ৰ ইছলামিক সেই বস্তুটো তেওঁলোকে কিন্তু ষ্টুডেণ্টছবিলাকক দিয়ে যিবিলাক ষ্টুডেণ্টছ মাদ্ৰাছাৰ পৰা পাছ কৰি ওলায় তেওঁলোকৰ সেই এটা মৌলবাদী এটা চিন্তাধাৰা এণ্টি নেশ্যনেল ফিলিং এণ্টি ইণ্ডিয়ান ফিলিং এণ্টি হিন্দু ফিলিং সেই বস্তুটো তেওঁলোকৰ মাজতে মানে স্থান পাই যায় নগাঁওত অনুষ্ঠিত সদু অসম বাঙালী পৰিষদৰ কাৰ্যনিৰ্বাহকত বিস্ফোৰক মন্তব্য কৰিছে প্ৰাক্তন বিধায়ক তথা বিজেপি নেতা শিলাদিত্য দেৱে এন আৰ চিত নাম অন্তৰ্ভুক্ত হোৱাৰ পিছতেই বাংলাদেশী মুছলমানৰ দপদপনি বাঢ়িছে অসমত যাৰ বাবে কোবাইকটা আলিপুখুৰী আদি সত্ৰত অসমীয়া মানুহে নিৰাপত্তাহীনতাত ভুগিছে গুৰুজনাৰ জন্মস্থানত বাংলাদেশী মুছলমানৰ আগ্ৰাসনৰ কথা কোৱা শিলাদিত্যই হিন্দু সমাজ শক্তিশালী হোৱাৰ পোষকতা কৰিলে জিহাদীৰ প্ৰসংগ পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট